तो जलजली पुखुरीटे कि जयाल पुखुरी क्य आम दरों जिले खानी गोटे पुखुर पानी तो इफाल नदी ऊल् চক আর আমি যাম লেফট সাইডে ভালোর পড়া তো দেখতে করিম চক শুধু করে কলেজ রোড পুরা মূরের উপর আছে সকলকে স্বাগতম জানাইছো মোর অন্য এটা ভিডিওলৈ। থাম্বনেইল দেখিতো গম পাইছে আপোনালোকে। আজি আমি গৈ আছো জলজলি পুখুৰীলৈ, যিটো দৰং জিলাৰ ৰজা আৰিমত্ত দিনতে খন্দোৱা হৈছিল। পুখুৰীটোলৈ বৰ বেছি দূৰ নহয় আমাৰ মঙলদৈৰ পৰা। বলকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। জলজলি পি এইচ চি, জলজলি লেফ্ট সাইডে জলজলি পি এইচ চিৰ পৰা জলজলি পুখুৰী পালোঁ আহি। এইটোৱে জলজলি পুখুৰী, কিন্তু পানী শুকাইছে। জলজলি পুখুৰী এইটোৱে এটা জয়াল পুখুৰী বুলি কয় আমাৰ দৰং জিলাত, কিন্তু পানী এতিয়া শুকাইছে। গোটেই পানী ওলাই দিছে খুন্দি কেনে ৰাইজে পূজা পাতল কৰি। এটা জয়াল পুখুৰী বুলি এটা সময়ত কৈছিলে পুখুৰীটো, কিন্তু খান্দি গোটেই পুখুৰীৰ পানীটো ইফালে নদীত ওলাই দিছে। আপোনালোকে নদীটো দেখিছে নে বাই? এইটো নদীত মস্ত ডাঙৰ পুখুৰী আছিল এটা সময়ত, আপোনাৰ ৰজাদিনীয়া পুখুৰী। ইয়াত এটা সময়ত খনন কৰোঁতে বহুতো পুৰণা দেৱ দেৱীৰ মূৰ্তিও উদ্ধাৰ হৈছিল ইয়াৰ পৰা। মই আছোঁ এতিয়া জলজলি পুখুৰীৰ পাৰত আৰু এজন ইয়াৰে পুৰোহিত তেওঁকে সুধোঁ জলজলি পুখুৰীটোৰ এনেকুৱাকৈ সিঁচা কিয় হ'ল আৰু পুখুৰীটোৰ অকণমান ইতিহাসৰ বিষয়ে আপোনাক জনাব বিচাৰিছোঁ। তো আমি তেওঁৰ মুখেদি গোটেইখিনি কথা জানো। অকণমান কওক পুখুৰীটোৰ বিষয়ে। পুখুৰীটোৰ বিষয়ে মানে ঘটনা হ'ল, মানে এইটো পুৰণা পুখুৰী বহুত আদিমত্ব দিনৰ মানে পুখুৰী। তেওঁলোকে খান্দিছিল আগতে, তেতিয়াৰ পৰা মানে আৰু খান্দা হোৱা নাছিল। তেতিয়া মানে বন জংঘল এইবিলাক হৈ আছিল, ফুলুং ফুলু হৈ আছিল পুখুৰীটো। যেতিয়া তাৰমানে খনন কাৰ্য চলি গ'ল, চৰকাৰৰ পৰা টকা আহি গ'ল, তেতিয়া এই মূৰ্তিবিলাক পোৱা গৈছে মন্দিৰত। মূৰ্তি এটা আছিল, মূৰ্তিটোৰ ভিতৰত মানে বহুত মূৰ্তিবিলাক পোৱা গৈছে আৰু পুৰণা মূৰ্তিবোৰ হয়। পুৰণা এইবিলাক গোটেই উঠোৱা নহ'ল, তথাপি তাৰপিছত কিছু উঠেলা। তাৰপিছত পানী আহিল নহয় আকৌ এই মানে বৰষুণ, তেতিয়া পানী হৈ গ'ল। হোৱাৰ পিছৰ পৰা মানে বন্ধই হ'ল। এতিয়া অকণ মানে নতুনকৈ পানীটো কাটি ওলাই দি মানে ৰাইজে এই মণিকুটটো বহাবৰ কাৰণে অলপ চেষ্টা কৰি আছে। নতুনকৈ তাৰমানে মন্দিৰ প্ৰতিষ্ঠা পুখুৰীটোৰ খনন কাৰ্যত উদ্ধাৰ হোৱা বিভিন্ন ধৰণৰ দেৱ দেৱীৰ মূৰ্তিবোৰ এইটো মিউজিয়ামৰ ভিতৰত এনেদৰে সংৰক্ষণ কৰি থৈ দিয়া আছে। আপোনালোকে যদি আগ্ৰহী বা জলজলিৰ কাষৰ যদি আহি এনে চাব পাৰে মূৰ্তিটো। ইয়াত কিছুমান পুৰণা মূৰ্তি এনেকৈ আছে, বুদ্ধদেৱৰ মূৰ্তি, তাৰাদেৱী, তাৰাদেৱী বুলি কোনো সময়তে দুপৰীয়া সময়তে কালি মায়া নাক্ষত বুলি কোৱা হয়। বিষ্ণু হৈছে আপোনাৰ বিষ্ণু, লক্ষ্মী আৰু সৰস্বতীৰ মূৰ্তি। শিলত খন্দা এইটো ৰজা আৰিমত্ত ৰজা দিনৰ পুখুৰী।
এই দুদিন মতন তারপর অমিতগড় মাথা পিছিলে তারপর এই পুতুনা পুতুনা কৃষ্ণ সেই মন্দিরত পূজা পাতল কৰি থাকোঁতে থাকোঁতে পূজাৰীজনক সপোনে দেখালা আপোনাৰ উত্তৰ চাইডে মাক বাপক আৰু ছোৱালীটো এই তিনিটা পৰিয়াল আছে এই ছোৱালীটো আনি পেলাই এটি জলক বিয়া দেই জলৰ পূজা কৰি পেলা তেতিয়া এই পুখুৰীত পানী হ'ব বুলি সপোনত এই পূজাৰীজনক কৈছে তেতিয়া সেই সেই সপোনটো পায় ৰাতি আৰু মানে টুপিনি অহা নাই সঁচা হয় নে মিছা হয় জানো ৰজা কম ময়ে দুখী হওঁ এনে এটা চিন্তা কৰি থাকি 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 ৰাতিপুৱা সংকল্প আহি গা পা ধুই মন্দিৰত সোমাইছি আকৌ সদায় আহি থাকে মন্ত্ৰী সেৱা ল'বৰ কাৰণে ভাবছি কি মই ৰজাক ক'ব নাযাওঁ মন্ত্ৰীক কওঁ মন্ত্ৰীয়ে কৈ ক'ব নক'লে নাই এনে বুলি এই মন্ত্ৰীক কথাখিনি কম বুলি পেলাই ভাবি লৈ তেওঁ অহাত সেৱা চেৱা কৰাৰ পিছত কথাখিনি বুজাই দিলে তেওঁ ইয়াত এই পুখুৰী এই কাহিনীখিনি গোটেইখিনি কথা বুজি লৈ ৰজাক ক'লা যায় সেই ৰজাই তেতিয়া কৈছে বোলে সেই তিনিটা পৰিয়ালক ছোৱালীটোক দিয়াই দিমে আৰু বাপেক মাকক পোহা দায়িত্ব মোৰ খৰচ পাতি টকা পইচা যত যি লাগে মই দিম আৰু ছোৱালীটো আনি আৰু ইয়াতে জলত দিয়াই দিব লাগে জলত দিয়াই দিব লাগে হয় পুখুৰী তাৰপিছত জুলি নামৰ ছোৱালীটো আনি পেলাই সেই তাৰিখমতে ছোৱালী এই বিয়াত বহালা ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে মানুহ এটা ক্ষতি কোনো নাযায় তেতিয়া সন্ধিয়াৰ পিছত বতাহ বৰষুণ এইবিলাক আহিল তেওঁলোকৰ ভাবছে কি মানে মানুহ আতৰ নহ'ব আৰু কিবা কিবা হেৰি সম্পৰ্ক আছে নেকি বতাহ বৰষুণ আৰু মানুহবিলাক খেদিলে ওৰাৰ ৰাতিটো বৰষুণ হৈছে হোৱাত ৰাতাৰাতিয়ে পানী হৈছে আৰু ভুমুক ধৰি সান্দতে ভুমুকবিলাক ওলাইছিল সৰু সৰু ভুমুক ধৰি পানী ওলাইছিল এই পুখুৰী পানীখিনি এখনৰ পৰা ভৰ্তি ৰাতিয়ে এই ছোৱালীটোতো নাম আছিল জলি বুলি মাতিছিল সৰুকালতে এই জলিৰ পৰা যায় পুখুৰীটোৰ নাম জলজলি ভিডিঅ'টো পিছে আৰু বেছি দীঘল নকৰোঁ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব আৰু চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব বাই বাই।